স্বাগতম জনাইছোঁ মোৰ চেনেল ৰূপালী বনগোস্বামী বেজবৰুৱালৈ এটা নতুন ভিডিঅ'ৰ সৈতে। আজি 25 মে 2025 তাৰিখে আমাৰ গোলাঘাট নগৰ মহিলা সমিতিয়ে গোলাঘাটৰ ফৰেষ্ট ক্লাবত এখন ৰন্ধন প্ৰতিযোগিতা কুকিং কম্পিটিশ্যনৰ আয়োজন কৰিছে। আমাৰ নগৰ মহিলা সমিতিৰ প্ৰতিষ্ঠাপক সভানেত্ৰী প্ৰয়াত অনি শৰ্মাৰ সোঁৱৰণত প্ৰতি বছৰে এই কম্পিটিশ্যন পতা হয়। তাৰে এটা ভিডিঅ' আপোনালোকলৈ আগবঢ়াইছোঁ। নিশ্চয় আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিব। ভিডিঅ'টো শেষলৈকে চাব। আমাৰ প্ৰতিযোগীসকল ইতিমধ্যে আহি পাইছেহি আৰু এয়া তেওঁলোকে তেওঁলোকৰ ৰন্ধন ব্যঞ্জনসমূহ সজাবলৈ আৰম্ভ কৰিছে। আমাৰ প্ৰতিযোগিতাখনি ঠাইতে ৰন্ধা নহয়, সকলোৱে ঘৰত ৰান্ধি আনিছে। প্ৰতিযোগিতাৰ বিষয় আছিল চুজিৰ মিঠা আৰু নিমখীয়া। এতিয়া আমাৰ সকলো প্ৰতিযোগীৰে খাদ্য সজাই হৈ গ'ল। এতিয়া বিচাৰক সোমাব পৰা হৈ গ'ল। চাওকচোন কি ধুনীয়াকৈ তেওঁলোকে সজাই দিছে। চুজিৰ মিঠা আৰু নিমখীয়া তেওঁলোকে যি বনাই আনিছে সুন্দৰকৈ এইদৰে সজাই দিছে। আমাৰ 64 কলাৰ ভিতৰত ৰন্ধনো এটা অন্যতম কলা। ৰন্ধন কলা হ'ল খাদ্য প্ৰস্তুত কৰাৰ কৌশল বা পদ্ধতি, নহয় জানো? যিকোনো এটা ব্যঞ্জন সোৱাদযুক্ত তথা সুগন্ধ আৰু স্বাস্থ্যসন্মত কৰি ৰান্ধি সুন্দৰকৈ পৰিৱেশন কৰিব পৰাটো কম কথা নহয়, নহয়নে বাৰু? খোৱা বোৱাৰ ক্ষেত্ৰত এখন ঘৰৰ ৰান্ধনীগৰাকীৰ ওপৰতেই নিৰ্ভৰ কৰে পৰিয়ালটোৰ সকলো সদস্যৰ স্বাস্থ্য। গতিকে যিকোনো এবিধ খাদ্য ইন্দ্ৰিয়ৰ সন্তুষ্টিৰ লগতে পুষ্টিকৰো হ'ব লাগিব, নহয় জানো? জিভাৰ তৃপ্তিৰ লগতে পৌষ্টিকতাৰ প্ৰতিও নজৰ দিলেহে ৰন্ধনক প্ৰকৃত কলাত্মক সৃষ্টি বুলি ক'ব পাৰি, নহয়নে বাৰু? ৰন্ধন কলা বুলি কওঁতে ৰন্ধনৰ লগতে পৰিৱেশন কৰা কথাটোও সোমাই থাকে। আকৌ যিকোনো এবিধ খাদ্য খাবলৈ যদি খুব সুন্দৰকৈ পৰিপাতি আটোমটোকাৰিকৈ তথা আকৰ্ষণীয়কৈ আমাৰ মুখৰ আগত দিয়ে, তেতিয়া খাদ্যবিধ খাবলৈ এনেও ভাল লাগে। খাদ্য খাবলৈ দিওঁতে দিয়াৰ ধৰণকৰণে যদি আমাক মানসিক সন্তুষ্টি প্ৰদান কৰিব পাৰে, তেতিয়া খাদ্যবিধ তৃপ্তিদায়কো হৈ পৰে। মুঠতে বিভিন্ন কলাৰ ভিতৰত ৰন্ধনো এটা জটিল কলা। সোৱাদৰ বাহিৰেও গোন্ধ, দৰ্শন, আনকি স্পৰ্শ এই আটাইকেইটা ৰন্ধন কলাত সন্তুষ্টি কৰিব লাগে। এনেয়ে ভাৰতীয় পুৰাণত ৰন্ধনক 64 কলাৰ ভিতৰত অন্যতম কলা বুলি কোৱা নাই। আজিৰ অনুষ্ঠানটোৰ প্ৰথমতেই সকলোৰে শ্ৰদ্ধাৰ শ্ৰীযুতা বেলা গোস্বামী বাইদেৱে গোলাঘাট নগৰ মহিলা সমিতিৰ প্ৰতিষ্ঠাপক সভানেত্ৰী প্ৰয়াত অনি শৰ্মাৰ প্ৰতিচ্ছবিত বন্তি প্ৰজ্বলন কৰে আৰু পুষ্পাঞ্জলি অৰ্পণ কৰি আজিৰ অনুষ্ঠানৰ শুভাৰম্ভণি কৰে। মহিলা সমিতিৰ সম্পাদিকাই বাইদেউক এখন ফুলাম গামোচা আৰু এটা স্মাৰক প্ৰদান কৰে। সুন্দৰকৈ বনালে একেবাৰে লোভত মলমলাই আছে গোটেই। কিন্তু আপোনাক যদি ঠেকেচকৈ থালখন আগবঢ়াই দিয়ে আপোনাক খাই ভাল লাগিব জানো? কিন্তু তাতে দাইল আলু পিটিকাটো যদিও হাঁহি মুখে সুন্দৰকৈ প্ৰফুল্ল বদনে যদি দিয়ে, সেইখিনিও আমাৰ ভাল লাগে, নহয় জানো? সেইবিলাক কলাৰ ভিতৰতে পৰে। এয়া আজি আমাৰ ৰন্ধন প্ৰতিযোগিতাৰ বিচাৰকদ্বয় আমাৰ সকলোৰে শ্ৰদ্ধাৰ ডক্টৰ প্ৰীতি নেওগ আৰু ডক্টৰ অনিতা দুৱৰা বাইদেউ। এয়া শ্ৰীযুতা অপৰাজিতা বৰুৱা বাইদেৱে ফিতা কাটি অনুষ্ঠানটোৰ শুভ উদ্বোধন কৰে। তাৰপিছত এয়া দুয়োগৰাকী বিচাৰক সোমাই গৈছে। এইফালে বিচাৰকে চাই আছে আৰু আনফালে আমাৰ সভানেত্ৰী আৰু সম্পাদিকাই প্ৰতিযোগিতাৰ বিভিন্ন কামত ব্যস্ত হৈ আছে। তাৰ মাজতে আমি সকলোৱে বহি চাহ খাই ল'লোঁ আৰু দুয়োগৰাকী বিচাৰকৰ লগত মই নিজেও এখন ফটো তুলি ল'লোঁ। ৰন্ধন প্ৰতিযোগিতাৰ বিচাৰৰ ক্ষেত্ৰত বিচাৰকে কি ক'লে শুনকচোন। আচ্ছা, আজি আমাৰ যিটো কম্পিটিশ্যন হ'ল কুকিং কম্পিটিশ্যন, তাত মেইন বস্তু আছিলে কি চুজি, চেমনি। গতিকে চুজিটো চাবলৈ গ'লে আমি প্ৰথমতে চাওঁ, সোমাই গৈ চব যেতিয়া চাওঁ তেতিয়া প্ৰথম প্ৰেজেণ্টেশ্যনটো আহে, কেনেকৈ বস্তুটো তেওঁলোকে প্ৰেজেণ্ট কৰিছে। ছেকেণ্ড আমি চাওঁ বস্তুটো যিটো চুজিৰ, যিহেতু চুজি কিমান আছে পাৰ্চেণ্টেজ। কিছুমানে চুজি নামটো কৰি দিয়ে, অইন বস্তু বনাই দিয়ে, সেইটো কথা। আৰু দ্বিতীয় কথাটো হৈছে আপোনাৰ টেষ্টটো কেনেকুৱা হ'ব লাগিব। তৃতীয়টো হৈছে কালাৰ,
কালাৰ কালাৰটো আহিব লাগিব এটা কালাৰ এনে লাগিব কিছুমানে ইন'ভেট কৰে চেফ্ৰন দি দিছে চেফ্ৰনৰ কালাৰটো ধুনীয়া আহে বহুতে কেৰামেল সেইটো কৰি পেলাই দি দিয়ে কেৰামেল চুগাৰ সেইটো ৰংটো কিন্তু সেই বস্তুটো মিলাব পাৰিব লাগিব তেতিয়া ভাল হয় তাৰপিছত একদম শেষত আমি অভাৰঅল প্ৰেজেণ্টেশ্যনটো মানে তেওঁলোকে কি কি দিছে এক্সেচৰিজ কিহত দিছে বস্তু যদি এগৰাকী কোনোবাইতো কিছুমান এনেকুৱা কণ্টেইনাৰ প্লাষ্টিকৰ হেৰি দি দিছে চাৰিচুকীয়া সেইবোৰ নহয় আপুনি দেখিলে যাতে এপিলিং হয় বস্তুটো প্ৰেজেণ্টেশ্যনটো তেনেকুৱা হ'ব লাগিব তাৰপাছতহে আপোনাৰ টেষ্টটো আহিব গতিকে দিয়া বস্তুটো যদি ধুনীয়া হয় অট'মেটিকেলি চাইক'লজিকেলি এইটো ভালেই হ'ব হয় সেইকাৰণে আমি অভাৰঅল হেৰিটো প্ৰেজেণ্টেশ্যন গতিকে টোটেল নাম্বাৰটো কৰি পেলাই আমি প্ৰেজেণ্টেশ্যন আপোনালোকে প্ৰেজেণ্টেশ্যনত বস্তুটোৰ টেষ্টতকৈ প্ৰেজেণ্টেশ্যনত বেছি গুৰুত্ব দিয়ে নেকি টেষ্টতো দিব লাগিব চব দিব লাগিব অভাৰঅল যিটো প্ৰেজেণ্টেশ্যন মানে টেষ্টটোতো গ'লেই কালাৰ গ'ল চব গ'ল শেষত প্ৰেজেণ্টেশ্যনটো ফ্লেভাৰ এইবোৰ চব চাই এইটোত মানে গোটেই নম্বৰখিনি আহি যায় অকল প্ৰেজেণ্টেশ্যন প্ৰেজেণ্টেশ্যনটো লাগিবই যদি সেইটো বেয়াকৈ দিয়ে তেতিয়া আপুনি মাইনাছ আহিব ঠিক আছে থেংক ইউ